হাই ফ্রেন্ডস, আজি ম্যাক ম্যাজিকর স্টুডিওত চক। ম্যাক ম্যাজিকর স্টুডিওত গগৈ বিবাহ ভবনত এটা নতুন কেঁচুয়া, নতুন কেঁচুয়া কেঁচুয়া মানে এইটো কিন্তু বিরাট ডাঙর কেঁচুয়া দেই। এইটোর নাম হয়েছে জাপি। আমি আজি জাপিটো আনিছো দেই, এতিয়া ভিতরলে ভরাইছো জাপিটো। হয় আহক। আজি আমি জাতিটো আনিছো, হয় হয়, আরামসে আনিব দেই। এয়া আমি ধরিছো জাপিটো, রব। হয় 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 হয়। এতিয়া এখেতে আমার এই দাদাজনে দেখালে বহুত ধন্যবাদ দিছো তেখেতক। এতিয়া প্রথমতে আমি ইয়াত থওঁ, আমি সকলো আহিছে। হয় হয়, বিরল বিরল বিরল, এখেতক আজি ভগবানেহে পঠাইছে আসলে। আহক আহক, আপনার সকলো আহক, কিমানটা ডাঙৰ কথা। আহক ফটো তুলো গোটেইবোৰ আহক। এতিয়া মই এতিয়া আমার এখেত হেনসো ডাঙরিয়া, এখেতে কৰিছে, ইমান কষ্ট কৰিছে। চক, এখন হাতৰ এটা আঙুলি নাই, হাতখন দিয়ক। তথাপিও এইজন আপুনি অসমীয়া সংস্কৃতিৰ ৰক্ষক, বুঝলে? আপুনি আপোনাৰ কাৰণে অসমীয়া মানুহ জীয়াই আছে, বুঝলে নে? আপোনাৰ কাৰণে অসমীয়া মানুহ জীয়াই আছে। মানে হাতৰ পৰশত ইমান ধুনীয়া এটা, হয় ইমান ধুনীয়া। আপোনালোক আপোনালোক যাওক, আপোনালোক যাওক, আপোনালোক যাওক, আপোনালোক যাওক, আহক ফটো লওক না। আপোনাৰ এতিয়া ইউটিউবত দিয়ে আছো, আপোনালোক সকলোবোৰ যাওক। হয় হয়, নাই নাই, এইখন এটা বেলেগ ফটো নহয়, ইমান ধুনীয়া লাগিছে। তাৰমানে মোৰ ষ্টুডিঅ'টো মই জাপি লাইটো বনাইছো, মই জাপি কিমান ভাল পাওঁ চাওক। আহক আহক আহক, এনেই এটা চক, লেতেৰা হৈছে, তাৰমানে এইটো গোটেই মিস্ত্ৰীয়ে কাম কৰি আছেতো। চক, আমাৰ চক ইয়াত জাপি লাইট, এয়া চক, এইটো জাপি লাইট বনাইছো, এইটো জাপি লাইট বনাইছো, এইটো এটা বেলেগ এটা জাপি লাইট, দেখিছেনে? জাপি লাইট বনাইছো, এইটো জাপি লাইট বনাইছো। জাপি বিৰাট ভাল পাওঁ, মোৰ সকলো বস্তুবোৰ আছে। এতিয়া আমি গোটেই আমি মানে গোটেই তেনেকৈ হেৰি কৰিম, এইটো জাপি চাৰিফালে আছে। হয় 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 হয়, দেখিছে নাই, মই নাঙল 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 থৈ দিছো। চব কেইটা ৰেকৰ্ডিং ষ্টুডিঅ'ত পাব নাঙল থৈছো। হয় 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 বৰ ধুনীয়া কথা কৈছে, বিৰাট বিৰাট ধুনীয়া কৈছে। আহক আহক, হয় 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 বিৰাট ভাল কথা কৈছে। আপোনালোক আহক, আপোনালোকে সকলোৰে পৰিচয় দি দিয়ক, ভাল লাগিব। এটা আজি এটা খুব ভাল দিন হয়। আহক আহক আহক, হয় আপোনালোকৰ মানে আমাৰ ৰাইজক গোটেই পৃথিৱীয়ে চাব, আমাৰ গোটেই পৃথিৱীয়ে চাব। হয় হয়, মই নৱজিৎ চুতীয়া। নৱজিৎ চুতীয়া, বহুত ধন্যবাদ। মই মানে কি অসমীয়া যুৱ মঞ্চ মহামঞ্চলিক সভাপতি। বহুত বঢ়িয়া বহুত বঢ়িয়া, হয় হয় হয়, আপোনাক পাইছো আগতে পাইছো। হয়, আপোনাৰ পৰিচয় আমাৰ ৰাইজৰ ইউটিউবৰ নাম ৰাজু ছেত্ৰী। হয় হয়, মই এজন আপোনাৰ শেষত পৰিচয়টো দিয়ক। কমল চেনচোৱা, আপুনি আহক জাপিটোৰ ওচৰত, একদম আপুনি আহক। আপুনি আজি আপোনাৰ কাৰণেহে এইটো সম্ভৱ হ'ল, মই দেখিছেনে? আপোনাৰ ওপৰত সূৰ্যটো লৈছো, তাৰমানে দেখিছেনে? আপোনাৰ ফটোখন চাওক, ইমান ধুনীয়া চাওক, সূৰ্যটোৰে সৈতে, সূৰ্যটোৰে সৈতে লৈছো মই ফটোখন। হয় হয়, এতিয়া চাওক, এতিয়া চাওক আপোনাৰ লৈছো। হয়, আজি আমি সকলোৱে একেলগে ক'ম, আমি সকলোৱে একেলগে ক'ম, কাৰণ আজি দিনটোত আমি ক'বলৈ আমি নিজেই আমি নিজেই সেই অনুভৱটো পাইছো, জয় আই অসম। আমি সকলো একেলগে কম আহক তিনিবাৰ, জয় আই অসম, জয় আই অসম, জয় আই অসম।